আপোনালোক বহি দিয়ক থিয় হ'লে মানে দেখা নাপাম নহয়, মই বহি দিয়ক, আপোনালোক বহি দিয়ক, ইয়াৰ আহি বহি দিয়ক, গতিকে ইয়াৰ পৰাই গোটেইটো হেৰিটো হয় নহয়, গাড়ী চাইডত আছে চাগে, ঠিকে ঠিকে, তাত বহিবই নালাগে, প্ৰথমতে কৈছো, অঁ এডাল গিয়াৰ নেকি, আপোনালোক বেগলৈ গুচি যাওক, বেগলৈ গুচি যাওক, বেগলৈ গুচি যাওক, আহিছো অলপ আহি যাব, আহি যোৱা ইয়াত নহয় চাইডত বহো দাদা, চাইডত না এনেকে ধৰি ল'ব পাৰিম, ঠাণ্ডাডাল ঠাণ্ডাটো ভাল লাগিছে, বৰ ধুনীয়া লাগে দেই এইটো টাইমত, অ'কে সিদিনাখন আহোঁতে সূৰ্য অস্ত যোৱাই নাছিলে, অঁ আজি প্ৰথম এনেকৈ গধূলি গৈছে, কি হ'ল
Thank you.